নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানাইছো। আৰু আজি আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ আগত উপস্থিত হৈছো। বন্ধুসকল, আপোনালোকক মই আগৰ ভিডিওত দেখাইছিলোঁ যে মই দুটা ছাগলী আনিছিলোঁ, এই মতা এটা, মাইকী এজনী, বগা আৰু এই পহু ৰঙৰটো। আৰু আজি আৰু এটা আনিলোঁ, এইটো ক'লা হয়, ক'লা দেখিছে আপোনালোকে, এইটো পাঠা হয়। ইয়াৰ বয়স 4 মাহ হৈছে, এতিয়ালৈকে এক বন্ধুৱা হোৱা নাই, মানে খাচী কৰা হোৱা নাই। দেখিছে এইটো 1500 টকাত আনিছোঁ মই এইটো। আৰু বন্ধুসকল, এই মোৰ আগৰ যিকেইটা ছাগলী আছিলে সেইকেইটা আপোনালোকে আগৰ ভিডিঅ'টো দেখিছিলে চাগে, ইহঁতৰ নোমবিলাক যিবিলাক হয় কুচখোৱা আছিলে, মানে অলপ জধলা টাইপৰ আছিলে। আৰু এইকেইদিনত দেখিলে আপুনি, মোৰ 15-20 দিন হৈছে, প্ৰায় এমাহমান এমাহ ওচৰা ওচৰি হৈ গ'ল। আৰু আৰু চাওক কিমান মিহি হৈ গ'ল গাটো। আৰু এইটো তেনেকুৱাই হৈ আছে, এতিয়া আজি জধলা হৈ আছে। ইয়াৰ মানে কাৰণ, ইয়াৰ কাৰণ হৈছে জধলা হৈ থকা নোমবিলাক, মানে জধলা হোৱাৰ পেটত পেলু আছে, ইয়াক পেলুৰ কাৰণে পেলু দৰৱ খুৱাব লাগিব। আৰু পেলু দৰৱ খোৱাৰ পিছত অলপ দিনৰ পিছত ইয়াৰ যিবিলাক এই নোম জধলা হৈ আছে এইটো গাটো মিহি হৈ যাব, এইকেইটাৰ নিচিনা। দেখিছে মই ইহঁতক উলিয়াই পঠিওৱা নাই, মানে চৰিবলৈ বাহিৰত নপঠাওঁ, ইয়াতে ভিতৰতে, ৰুমৰ ভিতৰত, এই গঁৰালটোৰ ভিতৰত ইয়াতে নেপিয়াৰ ঘাঁহ দি দিওঁ, নহ'লে নিমপাত, আম পাত, ছাগলীটো যিকোনো পাত খায় আপোনালোকে জানেই, তো সেইখিনি দিয়ে মই ইহঁতক পোহপাল দি আছোঁ। আৰু গঁৰালৰ পৰা অলপ ওলাই দিলে মানে এই বাউণ্ডেৰীৰ ভিতৰতে ঘূৰি ফুৰে, আৰু তাতে গছপাত যি পাত খায় সেইখিনিকে খাই থাকে। আৰু ইয়াক মই আজি ৰাতিপুৱা ষ্টাৰ্ট কৰিছোঁ, ৰাতিপুৱা যেতিয়া আনিছিলোঁ, অনাৰ পিছতে মই ইয়াক প্ৰথম মই পেলু ড্ৰপ খোৱালোঁ, এলবমাৰ বুলি যিটো মেডিচিন হয়, সেই মেডিচিনটো খোৱালোঁ। মই আপোনালোকক দেখাইছোঁ মেডিচিনটো, বন্ধুসকল, এইটো এলবমাৰ হয়, এইটো পেলুৰ কাৰণে ভাল। মই যিহেতু মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা ক'লোঁ, মোৰ বেছি বছৰ এক্সপিৰিয়েঞ্চ নহয়, মই প্ৰথম বেচ পুহিছোঁ, আপোনালোকক আগতেও মই জনাইছিলোঁ। আৰু এই পোৱালিকেইটা যেতিয়া অলপ কাঁহো হৈ আছিলে, মানে মাজে মাজে আশাকৈ কাঁহি থাকে মানুহৰ নিচিনা, আৰু লগতে এই মোমবিলাক জধলা হৈ আহিছিলে, আৰু কাঁহ হৈ থাকিলেও আপুনি ভাবিব যে অকল কাঁহ নহয়, কাঁহ পেলুৰ কাৰণে হয়, কিমিৰ কাৰণে। যদি ছাগলীৰ পেটত কিমি থাকে তেতিয়াহ'লে ছাগলীয়ে কাঁহ মাৰি থাকে, আৰু নোমবিলাক জধলা হৈ থাকে, খাব মন নকৰে, মন মাৰি থাকে, তেনেকুৱা হয়। আৰু তাৰপিছতে মই এই এলবমাৰ মেডিচিনটো আনিলোঁ, এইটো চিৰাপ হয়, আৰু এইটো আনি ইয়াৰে মই খালী পেটত খুৱাব লাগিব কিন্তু ছাগলীক। আপুনি ৰাতিপুৱা শুই উঠিয়ে যদি আপুনি ছাগলীক খালী পেটত খুৱাব লাগে, দিনত মানে এদিনেই খুৱাব লাগিব, আৰু নেক্সট আপোনাৰ মানে 14 দিনৰ পিছত আকৌ এবাৰ খুৱাই দিব লাগে, 14 ডেইজৰ পিছত। তো ছাগলীৰ কাৰণে ইয়াত চাওক আপোনাৰ 2-3 ml 10 কেজি বডি ৱেটৰ হিচাপে, মানে মই ইহঁতক এতিয়া 2-3 ml খোৱালে হয়, মই 3 ml খোৱালোঁ খালী পেটত, আৰু 14 দিনৰ পিছত আকৌ 3 ml খুৱাই দিছিলোঁ এইকেইটাক। তো এইকেইটা একদম সুন্দৰ হৈ আহিছে, এতিয়া খাবলৈও মন কৰিছে, ধুনীয়াকৈ খায় আৰু একদম পূৰা ফূৰ্তিত থাকে। আৰু এইটো আজি আনিছোঁ, ইয়াকো মই ৰাতিপুৱা সময়ত ইয়াৰে এলবমাৰ আপোনাৰ 3 ml খোৱালোঁ, আৰু আশা কৰিছোঁ মানে ইও যাতে ভাল হৈ যায় সোনকালে। আৰু তাৰপিছতে মই ইয়াক মানে খাচী কৰিবলৈ লৈ যাম, আজি নিনো মানে আপোনাৰ আৰু 1 সপ্তাহমানৰ পিছত নিম। আৰু আজিৰ পৰা 14 দিনৰ পিছত আকৌ মই ইয়াক 3 ml এই এলবমাৰ মেডিচিনটো দি দিম। তো 3 ml দিয়াৰ পিছত আৰু খুৱাব নালাগে আৰু এইবছৰৰ কাৰণে। আৰু ইহঁতক মই কি কৰিছোঁ, ইয়াতে নিমপাত আনি দিছোঁ, নিমপাতটো ছাগলীৰ কাৰণে ভাল, কৃমিনাশক হয়, আৰু ইয়াতো বহুতখিনি মিনাৰেল প্ৰটিন পোৱা যায়। তো লগতে নেপিয়াৰ কৰি থৈছিলোঁ, মই নেপিয়াৰ দি দিছোঁ ইয়াত, নেপিয়াৰবিলাক এনেকৈ দিছোঁ কাটিবলৈ, আজি সময় নাপালোঁ, ডাইৰেক্টলি এনেকৈ দি দিছোঁ, ইয়াতে খাই আছে। কিন্তু এনেকৈ গোটাকৈ দিলে অলপ নষ্ট কৰে, আৰু এই পাতবিলাক অলপ পৰাবিলাক খাবলৈ মন নকৰে, মানে সেইকাৰণে সদায় নেপিয়াৰ আনি কাটি দিলে ভাল। আৰু ঘাঁহ দেখিছে, এইখিনি মই ঘাঁহ নিজে কাটি আনিছোঁ, এইখিনি মই মানে মেলি দিয়া নাই। মেলি দিলে কি হয়, আপোনাৰ পথাৰত কুকুৰ আছে, পথাৰত কুকুৰ চৰি থাকে, কুকুৰ থাকে, কুকুৰে কামোৰে, মানে তো কুকুৰে কামুৰিলে মানে আপুনি জানেই, কুকুৰে কামুৰিলে, কুকুৰ যদি বেমাৰ থাকে কুকুৰৰ, তেতিয়াহ'লে ছাগলীও পগলা হৈ যাব, পাগলী হৈ যাব পাৰে, মৰি যাব।
বা আপুনি ইনজেকশন মাৰিব লাগিব এনে এটা এক্সট্ৰা খৰচ হয় আৰু কিছুমান খায়ে পেলাই কুকুৰে তো সেইকাৰণে পথাৰলৈ যাব দিয়া নাই তো ভিতৰতে ৰাখি মানে ৰুমৰ ভিতৰতে বা বাউণ্ডাৰীৰ ভিতৰতে ৰাখিখিনি পোকালি পালন কৰিছোঁ আৰু বৰ্তমানলৈকে তিনিটা হৈছেগৈ আৰু আৰু চাওঁ এই মাহত আৰু দুটামান বিচাৰি মানে বিচাৰি পোৱাটো অলপ কঠিন হৈ পৰে আৰু অলপ বিচাৰি খোচা কৰি আছোঁ ইফালে সিফালে যদি আৰু পাওঁ পাঠা ছাগলী এনেকৈ খাচী কৰিব পৰা নহ'লে ডাইৰেক্ট খাচী কৰা হ'লেও হ'ব মই আনিম বুলি ভাবি আছোঁ তো বন্ধুসকল এইটো মই 1600ত আনিছিলোঁ এইটো আৰু এইজনী আনিছিলোঁ মই 1000 টকাত আৰু মই ৰাতিপুৱা ইহঁতক অলপ দেচি বুটটো যিটো হয় ৰাতি তিয়াই ৰখ পানীত ভিজাই ৰাখি দিওঁ আৰু ৰাতিপুৱা নিমখৰ লগত অলপ দি দিওঁ এইখিনি দেখিছে কেনেকৈ খাইছে তো ছাগলীৰ কাৰণে এই চানাটো ভাল হয় বহুত প্ৰটিনযুক্ত আহাৰ হয় ছাগলীৰ কাৰণে এইটো মানে আজি অনা হৈছেতো নতুনকৈ আহিছে সেইকাৰণে ই অলপ ভয় কৰি আছে খাবৰ কাৰণে আহিবৰ কাৰণে বাকী এইকেইটা ইহঁতিতো মই থালিখন লৈ যোৱা দেখাৰ লগে লগে মানে আৰামছে আহি কিনি আহিয়ে যায় খাবৰ কাৰণে এই গঁৰালৰ ভিতৰতে মই দি ৰাখিছোঁ নিমপাত আৰু ৰাতি অট'মেটিক গৈ মেলি ইয়াত ইহঁতি নিজে নিজে সোমাই যাব তাত এইটো ইহঁতি থকা চাং বনাই দিছোঁ চাং পাতি দিছোঁ ইয়াতে এইখিনি অলপ গৰম পৰিছে ছাইডখন ছাইডৰ যিখন অৱস্থা দিছিলোঁ সেই ছাইড এইখন এৰুৱাই দিছোঁ আৰু এইটো ছাইডেও ৰাতি ৰাতি থাকে দিনত হ'লে এৰুৱাই ৰাখোঁ আৰু ছাগলীৰ যিবিলাক মল হয় মলবিলাক ধুনীয়াকৈ ইয়াৰ তলত পৰি যায় আৰু এইখিনি মানে সাৰি মেলি চাফা কৰি নি আমি শাক পাচলি বা এনেকৈ এটা জেগাত গোটাই ৰাখি দিওঁ পিছত শাক পাচলিত দিওঁ তো বন্ধুসকল বৰ্তমান মোৰ 3টা হৈছে আৰু মোৰ ফাৰ্মখনত আৰু আপোনালোকে আশীৰ্বাদ কৰক যাতে মোৰ এই ফাৰ্মখনত মই 3টাৰ পৰা এনেকৈ 4টা 5টা এনেকৈ বঢ়াই গৈ থাকিব পাৰোঁ আৰু আপোনালোকৰ ফালৰ পৰাও জনাব এক্সপিৰিয়েঞ্চ ফালৰ পৰা মোৰ ছাগলীকেইটা মই যিহেতু পেলুৰ দৰৱ মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই জনালোঁ যে এলবামাৰটো মই খুৱাইছিলোঁ বুলি আৰু এইটোত মই ভাল ফল পাইছোঁ মানে ফলাফলটো আৰুকে যদি ভাল মেডিচিন আপোনালোকৰ লগত আছে তথাপিতো আপোনালোকে মোক কমেণ্টত জনাব যিহেতু মোৰ ইমান এক্সপিৰিয়েঞ্চ হোৱা নাই প্ৰথম বেষ্ট হয় এইটো সেইটো কাৰণে মই কিছুমান ফাৰ্মৰ পৰা সুধিহে মই এলবামাৰটো খুৱালোঁ প্ৰব্লেম নাপালোঁ মই ধুনীয়া হৈছে গ্ৰ'থো ভাল হৈছে মানে এইটো মিহি হৈ গ'ল দেখিছেনে এইটো ইয়াত খাচী কৰা হৈ গ'ল আৰু খোৱা বোৱা ভাল কৰি তো এইটো আজি খুৱাই দিছোঁ এইটো চাওঁ এতিয়া আৰু 14 ডেইজৰ পিছত আকৌ এবাৰ খুৱাম তো কেনেকুৱা বা হয় সিহঁতে কাঁহো নমৰা হৈ গ'ল আগতে কাঁহ মাৰি থাকে মানে খুব কাঁহ মাৰি আছিলে তো এলবামা খুৱাই দিয়াৰ পিছতে কাঁহো বন্ধ হৈ গ'ল ইহঁতৰ আমি ভাবোঁ কি ছাগলীয়ে কাঁহিলে অকল কাঁহ হৈছে বা চৰ্দি হৈছে এইটো বুলি ভাবোঁ কিন্তু সেইটো নহয় আপোনাৰ ছাগলী যেতিয়া মানে কাঁহে তেতিয়া মানে কিমিৰ কাৰণেও কাঁহিব পাৰে তো পেটত যদি কিমি থাকে ছাগলী কাঁহ মাৰে কিন্তু ছাগলী কিবা খাব মন নকৰে আৰু নোমবিলাক মানে অলপ জঠলা হৈ থাকে মানে দুৰ্বল হৈ গৈ থাকে তো বন্ধুসকল মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধুসকল আৰু যদি আপোনালোকৰ কিবা মতামত আছে মোক অনুগ্ৰহ কৰি কমেণ্টত জনাব ধন্যবাদ